ফ্ৰেণ্ডছ, পুনৰ মই বহুতো ভিউৱাৰ্ছৰ ৰিকুৱেষ্টত আজি জলফাই টেঙাৰ আচাৰ কেনেকুৱা ধৰণে বনাব পাৰি তাকে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। জলফাইৰ আচাৰ বহুতো ধৰণে বনাব পাৰি। জলফাইৰ মিঠা আচাৰো বনাব পাৰি বা জলফাই কেইটা বইল কৰি হালধি নিমখ সানিও তেনেকুৱা ধৰণে বনাব পাৰি। আজি মই অকণমান বেলেগ ধৰণে আপোনালোকক দেখুৱাই দিম। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 500 গ্ৰাম জলফাই টেঙা লৈছোঁ আৰু এইকেইটা ভালদৰে ধুই লৈছোঁ। 10 পৰা 12 ফুটা নহৰু লৈছোঁ। সৰিয়হৰ গুটি লৈছোঁ 1.5 চামুচ সৰু চামুচেৰে আৰু শুকান জলকীয়া 5 পৰা 6টা ল'ব। পাঁচফোৰণ সৰু চামুচেৰে আধা চামুচ লৈছোঁ আৰু হালধিৰ গুড়ি সৰু চামুচেৰে 1 চামুচ লৈছোঁ। ধনিয়া গুড়ি লৈছোঁ সৰু চামুচেৰে 1 চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ, চব গুটি 2 চামুচ সৰু চামুচেৰে আৰু জিৰা গুড়ি লৈছোঁ 1 চামুচ সৰু চামুচেৰে। ইয়াৰে পিছতে সৰিয়হৰ তেল 1 কাপ লৈছোঁ। নিমখ 2 পৰা 3 চামুচ লৈছোঁ আৰু কলা নিমখটো মই সৰু চামুচেৰে 1 চামুচ লৈছোঁ। আপুনি নিজৰ সোৱাদ অনুসৰি নিমখ কম বা বেছিও ল'ব পাৰে ইয়াতে। ইয়াৰে পিছতে ভিনেগাৰ ল'ব 2 চামুচ সৰু চামুচেৰে। প্ৰথমতে মই গেছটো অন কৰি কেৰাহীত 1.5 গিলাচ পানী দি দিছোঁ আৰু তাৰ পিছত হাই ফ্লেমত অকণমান যেতিয়া উতলি উঠিব ইয়াতে গোটেইকেইটা জলফাই টেঙা দি দিব। এই জলফাই টেঙা কেইটা হাই ফ্লেমত 3 মিনিটৰ কাৰণে উতলিব ৰাখি দিব। একেবাৰে বেছিকৈ সিজিব নালাগে, মাত্ৰ আপুনি মনত ৰাখিব 60% মান জলফাই টেঙা কেইটা সিজিলে হৈ যাব। ইয়াৰে পিছত গেছটো অফ কৰি দিব আৰু পানীৰ পৰা উলিয়াই ৰ'দত দি দিব। 2-3 ঘণ্টা ৰ'দত দিয়াৰ পিছত যেতিয়া ওপৰৰ পানীখিনি নোহোৱা হৈ যাব তাৰ পিছত আমি এইকেইটা সৰু সৰুকৈ টুকুৰা কৰি ল'ম। মই এটা জলফাই টেঙা 3 টুকুৰা কৰি ল'ম। প্ৰথমতে এনেকুৱা ধৰণে এটা টুকুৰা কৰিছোঁ আৰু বিপৰীত চাইডে আন এটা টুকুৰা কৰি লৈছোঁ আৰু গুটিটো তেনেকুৱা ধৰণে ৰাখি দিছোঁ। যদি আপুনি বিচাৰে গোটা কৰিও ৰাখিব পাৰে, মাজেৰে চুৰিৰে কাটি দি তেনেকুৱা ধৰণে গোটা কৰিও ৰাখিব পাৰে। এয়া দেখিছে মই কেনেকুৱা ধৰণে কাটি দিছোঁ। এতিয়া আপুনি এনেকুৱা ধৰণে গোটেই জলফাই টেঙা কেইটা কাটি ল'ব। এতিয়া মই গেছৰ ওপৰত কেৰাহী এখন দি দিছোঁ আৰু অকণমান গৰম হোৱাৰ পিছতে ইয়াতে তেলখিনি দি দিব। আৰু তেলখিনি যেতিয়া গৰম হ'ব ভালদৰে তাৰপিছত পাঁচফোৰণখিনি দিব। একেলগতে সৰিয়হৰ গুটিখিনিও দি দিব। সৰিয়হৰ গুটিখিনি বহুত ফুটিব, গতিকে আপুনি লগে লগে ঢাকনি দি দিব। মিডিয়াম ফ্লেমত যেতিয়া সৰিয়হখিনি ফুটা শেষ হৈ যাব তাৰপিছত নহৰুখিনি মই দুফাল কৰি লৈছোঁ, সেইখিনিও ইয়াতে একেলগতে দি ল'ম। শুকান জলকীয়া কেইটাও সৰু সৰুকৈ কাটি লৈ ইয়াতে দি দিছোঁ আৰু একেলগতে কেইছেকেণ্ডমান পিছত জলফাইখিনিও দি দিব। জলফাইখিনিত যাতে অকণমানো পানী লাগি নাথাকে সেইটো আপুনি ৰ'দত দিয়াৰ টাইমতে ধ্যান ৰাখিব। এতিয়া মই কেইছেকেণ্ডমানৰ কাৰণে এইখিনি ভালদৰে তল ওপৰ কৰি মিক্স কৰি ল'ম। যেতিয়া গোটেইখিনি ভালদৰে মিক্স হৈ পৰিব তাৰ পিছতে ইয়াতে মছলাৰ গুড়িখিনি দি দিব। হালধিৰ গুড়িখিনি দি দিছোঁ, ধনিয়াৰ গুড়ি দি দিব, কাশ্মীৰী ৰেড চিলি পাউডাৰ, জিৰাৰ গুড়ি, চব গুটি সকলোখিনি একেলগতে দি ল'ব। যদি আপুনি বিচাৰে ইয়াতে গৰম মছলাৰ গুড়িও অকণমান দিব পাৰে। নিমখখিনি দি দিছোঁ আৰু একেলগতে কলা নিমখখিনিও দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ব। 4 পৰা 5 মিনিট সময় মিডিয়াম টু হাই ফ্লেমত এইখিনি এনেকুৱা ধৰণে লৰাই ভাজি ল'ব। মাত্ৰ আপুনি লৰাই থাকিলে ধ্যান ৰাখিব যাতে জলফাইখিনি ভাঙি নাযায়। যদি আপুনি বেছি সময় বইল কৰে তেতিয়াহ'লে জলফাইখিনি কিন্তু ভাঙি যাব। 5 মিনিটমান পিছত মই গেছটো অফ কৰি দিম আৰু তাৰ পিছতে এইখিনি একেবাৰে ভালদৰে ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। যেতিয়া এইখিনি ঠাণ্ডা হৈ পৰিব তাৰ পিছত আমি ইয়াতে ভিনেগাৰ এড কৰি দিম বা আপুনি যদি বিচাৰে এতিয়াও ভিনেগাৰখিনি দি ভালদৰে মিক্স কৰি ল'ব পাৰে। মই এইখিনি ভালদৰে ঠাণ্ডা হোৱাৰ পিছত ইয়াতে ভিনেগাৰখিনি এড কৰি দিছোঁ আৰু ভালদৰে চামুচৰ সহায়ত মিক্স কৰি ল'ম।
এতিয়া মই আগতে ধুই শুকাই থোৱা গ্লাছৰ কণ্টেইনাৰ এটাত এই আচাৰখিনি ভৰাই মাজে মাজে লৰাই ৰ'দত দি থাকিম। এনেকুৱা ধৰণে আপুনি আচাৰখিনি মাজে মাজে ৰ'দত দি থাকিব আৰু যিমানখিনিলৈকে জলফাইখিনি থাকে কণ্টেইনাৰটোত সিমানখিনি ওপৰলৈকে কেঁচা তেল ঢালি দিব। তেতিয়া আচাৰখিনি বহুত দিনলৈকে ভালে থাকে। আৰু আপুনি এটা কথা মনত ৰাখিব, আচাৰ যেতিয়া আপুনি ব্যৱহাৰ কৰে শুকান চামুচৰ সহায়তহে উলিয়াই ল'ব। এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভকো শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।